হেল্ল' বন্ধু, কাৰেণ্ট আসামলৈ স্বাগতম। আপোনালোকক মই ইয়াত দেখুৱাই আছোঁ চাদৰ ওপৰত মই কেনেকৈ ফুলকবি খেতি কৰিলোঁ। এয়া চাওক, সুন্দৰ ফুলকবি ফুলি আছে চাদৰ ওপৰত বস্তাত। এয়া চাওক, এইটো বস্তা নিশ্চয় দেখিবলৈ পাইছে। এই বস্তাৰ ওপৰতে মই ওলকবি, এয়া ওলকবি কৰিছোঁ আৰু ইয়াৰ কাষতে ফুলকবি কৰিছোঁ। বহুত সুন্দৰ সুন্দৰ ফুলকবি হৈছে আৰু বহুত সুন্দৰ সুন্দৰ ওলকবি হৈছে। আপোনাৰ যদি খেতি কৰিবলৈ জেগা নাই, টাউনত ঘৰ হয় বা গাঁৱতেই হওক, চাদৰ ওপৰত আপুনি এনেকৈ বস্তাত কিছু মাটি ভৰাই লৈ নিজৰ প্ৰয়োজনীয় অভাৱখিনি দূৰ কৰিব পাৰিব। ইয়াত বহুত কৰি থৈছোঁ, এইবিলাক হ'ব লহপহকৈ বাঢ়ি আহিছে। এয়া আপোনাৰ লাই শাক হৈছে, আৰু আছে এইফালে এয়া এজোপা ৰঙালাও হৈছে, ওলকবি হৈছে। এয়া চাওক, ওলকবি, বিলাহী খাই আছোঁ, হৈ আছে। এয়া চাওক, বস্তাটোৰ ওপৰততো হৈয়ে, বস্তাটোৰ গাটো খোজ মাৰি এনেকৈ পুলি ৰুই দিলে হয়। এইটো চাওক, খাব পৰা হৈছে আৰু বস্তাটোত খোজ মাৰি তাতে পুলিটো ভৰাই দিছিলোঁ, সেইটো হ'ল। এনেকৈয়ে বস্তাতে খোজ মাৰিও ওলকবি কৰিব পাৰে। হৈ আছক, গোটেই বস্তাটোত ৰুই থোৱা হৈছে। ওপৰফালে কেইজোপামান লাই শাক আছে, গা গছটোত গোটেই ওলকবি পুলি খোজ মাৰি ভৰাই থোৱা হৈছে। হেল্ল' বন্ধু, কৰিব কেতিয়াবা নিজৰ অভাৱখিনি দূৰ হ'ব, ওচৰ চুবুৰীয়াকো দুই এটা দিব পাৰিব। যদি আপুনি ইউটিউব কৰে তেতিয়াহ'লে আমাকো দেখুৱাব পাৰিব। মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে অশেষ ধন্যবাদ। আজিলৈ আহোঁ।